খবৰ লৈ আহিছোঁ। ৰাজ্যত পুনৰ ধৰ্ষণ কাণ্ডৰ দৰে ঘটনা সংঘটিত হৈছে, জঘন্য কাণ্ড এইবাৰ সংঘটিত হৈছে তিনিচুকীয়াত। এইবাৰ তিনিগৰাকীকৈ নাবালিকাক অপহৰণ কৰি নৃশংসভাৱে জঘন্যভাৱে ধৰ্ষণ কৰাৰ ঘটনা পোহৰ লৈ আহিছে। বজাৰলৈ গৈছিল তিনিগৰাকীকৈ নাবালিকা, তিনিগৰাকীকৈ বান্ধৱী, আৰু সেই সময়তেই দুৰ্বৃত্তই বা ধৰ্ষণকাৰীয়ে অপহৰণ কৰিছে। অপহৰণ কৰাৰ পাছতেই ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপন হৈছে। তিনিগৰাকী নাবালিকাক অপহৰণ কৰি ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপন হৈছে এইবাৰ তিনিচুকীয়াৰ সতীয়াত। জঘন্য ধৰ্ষণ কাণ্ড, বাল্য বিবাহৰ অভিযান চলি থকাৰ মাজতে জঘন্য ধৰ্ষণ কাণ্ডৰ দৰে ঘটনা ৰাজ্যত পুনৰ সংঘটিত হৈছে। বজাৰলৈ যোৱাৰ সময়তে অপহৰণ কৰি ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপন হৈছে এইবাৰ এইবাৰ তিনিগৰাকীকৈ নাবালিকাক অপহৰণ কৰি ধৰ্ষণ কৰা হৈছে। এজাহাৰ দিয়াৰ পাছতো ধৰ্ষণকাৰীক এই পৰ্যন্ত আৰক্ষীয়ে কৰায়ত্ত কৰা নাই বুলি অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী পৰিয়ালে। তাৰে মাজতে এই ধৰ্ষণকাৰীক শীঘ্ৰে গ্ৰেপ্তাৰ কৰাৰ হুংকাৰ প্ৰদান কৰিছে গোৰ্খা ছাত্ৰ সন্থাৰ তৰফৰ পৰা। ৰাজ্যত পুনৰ এনেধৰণৰ ঘটনা সংঘটিত হৈছে তিনিচুকীয়া সদিয়াত। এইবাৰ জঘন্য ধৰ্ষণ কাণ্ডৰ দৰে ঘটনা সংঘটিত হৈছে। বজাৰলৈ যোৱাৰ সময়তে তিনিগৰাকীকৈ নাবালিকাক অপহৰণ কৰি ধৰ্ষণ কৰা কাণ্ড সংঘটিত হৈছে, যি সময়ত নাবালিকাসকলক সুৰক্ষা প্ৰদান কৰিবলৈ বাল্য বিবাহৰ দৰে অভিযান আৰম্ভ কৰিছে চৰকাৰে। তাৰে মাজতে আকৌ অসুৰক্ষিত হৈ আছে প্ৰতিগৰাকী নাবালিকা, প্ৰতিগৰাকী মহিলা, প্ৰতিগৰাকী কিশোৰীয়ে হওক, যুৱতীয়ে হওক। পুনৰ ধৰ্ষণ কাণ্ডই জোকাৰি গৈছে ৰাজ্য। এইবাৰ তিনিগৰাকীকৈ নাবালিকা বজাৰলৈ যোৱাৰ সময়তে অপহৰণ কৰি দুৰ্বৃত্তই ধৰ্ষণ কাণ্ড সংঘটিত কৰাৰ অভিযোগ উত্থাপন হৈছে। পৰিয়ালৰ লোকে এই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে যে এজাহাৰ দিয়াৰ পাছতো কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই, অপৰাধীক কৰায়ত্ত কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী, আৰু তেওঁলোকে শীঘ্ৰে অপৰাধীক গ্ৰেপ্তাৰ কৰিবলৈ হুংকাৰ দিয়া পৰিলক্ষিত হৈছে। গোৰ্খা ছাত্ৰ সন্থাৰ তৰফৰ পৰা এই হুংকাৰ দিয়া দেখিবলৈ পোৱা গৈছে। আজি আমি সদৌ অসম গোৰ্খা ছাত্ৰ সন্থা তিনিচুকীয়া জিলা সমিতিৰ দল এটা আমি সদিয়ালৈ উপস্থিত হওঁ, আৰু আমি ইয়াত আহি কিনে আমি গম পাই অতি আচৰিত হওঁ যে এটা ভুক্তভোগী পৰিয়ালে আমাক লগ কৰে আৰু তেওঁ আমাক জানিবলৈ দিয়ে যে যোৱা 31 তাৰিখৰ জানুৱাৰী মাহৰ দিনা তেওঁৰ ছোৱালী, তেওঁ গাঁৱৰ তিনিগৰাকী ছোৱালী আপোনাৰ সন্ধানহীন হৈ থাকে, আৰু তাৰপিছত তেওঁ দুদিনৰ পিছত তেওঁক বিচাৰি পায়, আৰু ছোৱালীখিনিয়ে কোৱা মতে তেওঁ তিনিগৰাকীকে আপোনাৰ দুৰ্বৃত্তই কিডনেপ কৰি কিনে তেওঁ মানে ধৰ্ষণ কৰে বুলি কিনে তেওঁলোকে কোৱাৰ পিছত শদিয়া থানাত তেওঁলোকে এজাহাৰো ইতিমধ্যে দিয়া বুলি আমি গম পাইছোঁ। আৰু তিনিগৰাকী ছোৱালী আছিলে তিনি মাইলৰ মিৰি চাপৰি, আৰু অতি দুৰ্ভাগ্যৰ কথা যে আজি যোনটো 16 বছৰ 15 বছৰ নাবালিক ছোৱালী তিনিজনীক উঠাই লৈ কিনে ধৰ্ষণৰ নিচিনা এটা জঘন্য ঘটনা এটা ঘটি যোৱাৰ পিছতো আজি 31 তাৰিখত দিয়া এজাহাৰ পিছতো আজি প্ৰায় 10 দিন উকলি গ'ল, কিন্তু শদিয়া আৰক্ষীয়ে আজিলৈকে দুৰ্বৃত্ত কৰায়ত্ত কৰিব পৰা নাই।